চাওক ইতিমধ্যে ষোল্ল তাৰিখে আমাৰ চি এল পিৰ এখন মিটিং হয় আৰু মিটিঙত আমাৰ এটা সিদ্ধান্ত হৈছে কাৰণ এটা চিটৰ কাৰণে ৰাজ্যসভাৰ ইলেকশ্যনটো হ'ব সেইটো কাৰণে আমাৰতো সংখ্যা নাই সংখ্যা যেতিয়া নাই তেতিয়া ইতিমধ্যে আমাৰ সিদ্ধান্ত হৈছে আমাৰ চি এল পিৰ ফালৰ পৰা সিদ্ধান্ত হৈছে আমি আমাৰ প্ৰদেশ কংগ্ৰেছতো জনাই দিম যে আমি কণ্টেষ্ট নকৰোঁ যদি দুইটা হয় বা তিনিটা হয় এইটো বেলেগ কথা কিন্তু আমি এটা চিটত যেতিয়া আমাৰ সংখ্যাটো নহ'ব সেইটো কাৰণে আমাৰ চি এল পিৰ ফালৰ পৰা আমাৰ ক্লিয়াৰ সিদ্ধান্ত হৈছে যে আমি কণ্টেষ্ট নকৰোঁ আৰু এটা কথা যে চাওক কথাটো হৈছে এনেকুৱা সিহঁতেতো বাৰ বাৰ এনেকুৱা কৈ থাকে আৰু একত্ৰিত হ'ব লাগে কিন্তু আমাৰ সিদ্ধান্তটো ক্লিয়াৰ সিদ্ধান্ত আমি ইউ ডি এফৰ লগত নাথাকোঁ ইউ ডি এফ বিজেপিৰ লগত থাকিব থাকিব এইটো কাৰণে থাকিব কাৰণ আপুনি চাইছে যে ইতিমধ্যে বদৌদ্দিন আজমল চাহে কি ক'লে যে বিজেপিৰ চৰকাৰটো হোৱাৰ পিছতে আমাৰ আগৰ ব্যৱসাৰ কাৰণে যিখিনি লেহমীয়া আছিলে যিখিনি প্ৰব্লেম আছিলে আমি প্ৰব্লেমখিনি চল্ভ কৰাই দিলে আমাৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সেইটো কাৰণে বিজেপি ইউ ডি এফ যে একেলগে মিলিকেনে কাম কৰি আছে এইটোতো ৰাইজৰ ওচৰত মোটামুটি ক্লিয়াৰ হৈ গ'ল সেইটো কাৰণে আমি আজিৰ দিনত এই ইউ ডি এফৰ লগত অন্ততঃ এই মিত্ৰতা কেতিয়াও নকৰোঁ এইটো মোটামুটি আমাৰ সিদ্ধান্ত হৈছে আৰু বাকী আমাৰ যিখিনি সৰু সুৰা পাৰ্টি যিখিনি আছে সেইখিনি পাৰ্টীৰ লগতো আমাৰ এইটো বৰ্তমান ষ্টেণ্ড যিটো আছে আমি অকলে খেলিম অকলে খেলি কিনে আগন্ত দিনত আমাৰ কংগ্ৰেছৰ ষ্টেণ্ডটো আমাৰ কংগ্ৰেছৰ শক্তিটো কি আছে কাৰণ আপোনালোকে জানে যে কংগ্ৰেছে বাৰ বাৰ আমাৰ চৰকাৰ গঠন কৰিছে বাৰ বাৰ চৰকাৰে ভাল ভাল ৰিজাল্ট ৰিজাল্ট আমাৰ অসমত দিছে সেইটো কাৰণে কংগ্ৰেছৰ যেতিয়া চেল্ফ চাফিচিয়েণ্ট এটা পাৰ্টি কংগ্ৰেছত যেতিয়া নিজৰ এটা শক্তি আছে সেইটো কাৰণে আমি ভাব আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ আমি অকলে খেলিম বুলি হয় ছয়টা সমষ্টিত ইতিমধ্যে আমাৰ সিদ্ধান্ত হৈছে যদি অকণমান ইফাল ইফাল হয় এইটো বেলেগ কথা আৰু কাৰণ আজিৰ দিনতটো আমি একদম ক্লিয়াৰলি হাণ্ড্ৰেড পাৰ্চেণ্ট ক'ব নোৱাৰি কিন্তু ইতিমধ্যে আমাৰ যদি ইতিমধ্যে যিটো সিদ্ধান্ত হৈছে বৰ্তমানে যদি সিদ্ধান্ত আছে আমি অকলেই খেলিম কিন্তু চাই লওক আৰু দহ পোন্ধৰ দিন চাই লওক হয়তো বা অকণমান ইফাল সিফাল হ'ব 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 পাৰে চাওকচোন কথাটো এনেকুৱা হয়নি এতিয়া কথাটো হৈছে কি প্ৰাৰ্থীটো ঘোষণা কেতিয়া হয় যেতিয়া আমাৰ ইলেকশ্যনটো ডিক্লিয়াৰ হয় ইলেকশ্যন ডিগ্লিয়াৰ হোৱা নাই তেওঁ প্ৰাৰ্থী ডিক্লেয়াৰ কৰি দিলে এইটো কেনেকুৱা কথা হ'ল আৰু থাকিব লাগে এতিয়া কংগ্ৰেছৰ এগেনষ্টত কোনোবা কথা কৈছে ফেভাৰৰ কথা কৈছে কথাটো হৈছে কি তেওঁৰ নিজৰ একজিষ্টেঞ্চটো কি আছে এইটো ধৰিব নোৱাৰে তেওঁ দুই নম্বৰ কথা হৈছে পাৰ্টি তেতিয়াই ঘোষণা কৰিব লাগে যেতিয়া ইলেকশ্যনটো ডিক্লেয়াৰ হ'ব ইলেকশ্যন ডিক্লেয়াৰ নালাগে মানে পাৰ্টি বিচৰ ঘোষণা কৰি দিয়ে নেকি এইটো মানে কি যে মূৰত কি আছে মই ধৰিব নোৱাৰি বস্তুটো চাওক ইতিমধ্যেটো কোনো সিদ্ধান্ত নাই আমাৰ বা ইতিমধ্যে বি পি এফৰ লগত যিখিনি ডায়লগ হৈছে এই ডাইলগৰ পাছত আমাৰ যিটো হেৰি হৈছে আমি অকলেই খেলিম বাৰু ইতিমধ্যে যিটো সিদ্ধান্ত হৈছে বাকী কি হয়তোবা ইলেকশ্যনৰ ৰিজাল্ট যেতিয়া গোচনা হ'ব বা তাৰ আগতে কিবা হয়তোবা অকণমান ইফাল সিফাল সফালে হ'ব বাৰু এইটো বেলেগ কথা কিন্তু ইতিমধ্যে কেইটামান সিদ্ধান্ত ক্লিয়াৰ সিদ্ধান্ত যে ইউ ডি এফৰ লগত আমাৰ মিত্ৰতা ন কেতিয়া নহয় আৰু ইতিমধ্যে ক্লিয়াৰ সিদ্ধান্ত হৈছে যে ৰাইজৰ দলৰ লগত আমাৰ কোনো মিত্ৰতা নাই ইতিমধ্যে ক্লিয়াৰ সিদ্ধান্ত হৈছে বাকীখিনি পাৰ্টিৰ লগত এতিয়াও আমাৰ কোনো মিত্ৰতা নাই কিন্তু অকণমান যদি ইফাল ইফাল হয় যদি মোৰ লাগিছে যে ইলেকশ্যনটো ডিক্লিয়াৰ হৈ যায় বাৰু ইলেকশ্যন ডিক্লিয়াৰ হোৱাৰ আগতে মোটামুটি আমি এইবিলাক সেইবোৰ ক্লিয়াৰ ক্লিয়াৰ কৰি দিম বাৰু